ইন্ডিয়া গেট যত ডেইলি হাজার হাজার মানুষ আহে হয়তো আপনিও এদিন আহিছিল কিন্তু ইয়ার হিস্ট্রির কথা আপনি জানেনে বহুতে হয়তো জানে বহুতে হয়তো নাজানে কিন্তু চিন্তা নকৰিব এই ভিডিওটোৰ জৰিয়তে অলপ হলেও মই ইণ্ডিয়া গেটৰ বিষয়ে কিবা এটা নজনা কথা জনাব পাৰিম বুলি আশা কৰিলোঁ ভিডিওটো আপোনালোকে শেষলৈকে চাব আৰু মোক সাপোর্ট কৰিব বুলি আশা কৰিলোঁ কাহিনীটোৰ আৰম্ভ হৈছিল সেইটো সময়ৰ পৰা যেতিয়া ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ আৰু থাৰ্ড এংলো আফগান ৱাৰত 90,000 সৈনিকে ব্ৰিটিছ সাম্ৰাজ্যটো বচাবলৈ নিজৰ প্ৰাণ হেৰুৱাইছিল তেতিয়াই ব্ৰিটিছ চৰকাৰৰ মনত এইটো চিন্তা আহিল যে সেই বীৰ জৱানসকলৰ বাবে এটা স্মৃতি নিৰ্মাণ কৰাব লাগে আৰু এনেকৈয়ে আৰম্ভ হ'ল ইণ্ডিয়া গেটৰ কথা তাৰপিছত 1921 চনত কুইন ভিক্টৰিয়া আৰু প্ৰিন্স আলবাৰ্টৰ ল'ৰা অৰ্থাৰে ইণ্ডিয়া গেটৰ নিৰ্মাণ কৰিছিল আৰু ইয়াৰ ডিজাইন কৰিছিল এডৱিন ডুটিয়েন্স নামৰ এজন আৰ্কিটেক্টে আৰু প্ৰায় 10 বছৰ কাম চলাৰ পিছত ইণ্ডিয়া গেট 1931 চনত সম্পূৰ্ণ হ'ল কোৱা যায় যে ইণ্ডিয়া গেটটো পেৰিছত থকা আৰ্ক ডে ট্ৰাইম্ফৰ পৰা ইনস্পায়াৰ হৈ বনোৱা গৈছিল ইণ্ডিয়া গেটটো যেতিয়া 1931 চনত সম্পূৰ্ণ হৈ গৈছিল তেতিয়া ইয়াৰ নাম অল ইণ্ডিয়া ৱাৰ মেম'ৰিয়েল ৰখা হৈছিল কাৰণ ইয়াক বীৰসকলৰ নামতে বনোৱা হৈছিল কিন্তু আগত গৈ ইয়াৰ নাম সলনি কৰি ইণ্ডিয়া গেট ৰখা হ'ল আকৌ 1971ৰ পিছত ইয়াত অমৰ জৱান জ্যোতি স্থাপিত কৰা হৈছিল যোনটো চব সময়তে জ্বলি থাকে তাৰ পাছত আকৌ 2022ত ইয়াতে সুভাষ চন্দ্ৰ বসুৰ প্ৰতিমূৰ্তি স্থাপিত কৰা হ'ল ইণ্ডিয়া গেটৰ ঠিক পোনে পোনে আছে ৰাষ্ট্ৰপতি ভৱন ভাৰত স্বাধীন হোৱাৰ আগত ইয়াক ভাইচৰয়েছ হাউচ বুলিও জনা গৈছিল ইয়াৰ কনষ্ট্ৰাকশ্যন আৰম্ভ হৈছিল 1912ত আৰু খতম হ'ল 1921ত বৰ্তমান মই আছো ৰাষ্ট্ৰপতি ভৱনৰ সন্মুখত ৰাষ্ট্ৰপতি ভৱনৰ ঠিক পোনে পোনে আছে ইণ্ডিয়া গেট ইণ্ডিয়া গেটৰ পৰা ৰাষ্ট্ৰপতি ভৱনলৈ খোজকাঢ়ি আহিলে প্ৰায় 2 কিলোমিটাৰ হয়
ৰাষ্ট্ৰপতি ভৱন যাবৰ কাৰণে সকলোৰে পাৰ্মিশ্যন নাই। তাত যাবলৈ স্পেচিয়েল পাৰ্মিশ্যন ল'ব লাগে, তেতিয়াহে তাত সোমাবলৈ দিয়ে।